নমস্কাৰ, এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমাৰ ছোৱালীয়ে আজি বোলে কিবা বইল চিকেন এটা বনাব, চাওঁচোন কেনেকুৱা হয়। লোকেল চিকেন আনি থৈছোঁ, বইল বনাব। এতিয়া লকডাউনত এই ভিডিঅ' আৰু বেলেগ ভিডিঅ'টো নাই, অকল খোৱা ভিডিঅ' নেকি? খোৱা ভিডিঅ' ভাই আৰু ক'তনো, এতিয়া ওলাই মেলি যাব নোৱাৰি নহয়, সেইটো কাৰণে আৰু খোৱা ভিডিঅ'কে দিব নেকি আৰু। ঘৰত কি কৰিছোঁ কি নাই কৰা বিলাহী দিছে তিনিটা, পিঁয়াজ তিনিটা, আলু দুটা, এইখিনি কাটি ৰেডি কৰি লৈছে। এয়া চিকেন আনি থৈছিলোঁ, এয়া চিকেনকে বনাওঁ। তেল চেল একো দিয়া নাই হয়নে? বইলহে আকৌ, বইলত আকৌ কওঁ তেল দিয়ে আকৌ। আচ্ছা, হান্দিটো অপশ্যনেল হয় দেই, দিবও পাৰি নিদিবও পাৰি। মই অকণমান ৰংটোৰ কাৰণে দি পাৰিম, বেছি বগা হ'লেও হালধিটো অপশ্যন আছে নেকি? আদা নহৰু পেষ্ট। মোৰ মিটিং এখনো আছে, মিটিঙৰ মাজতে মই হেৰি কৰি আছো, এই মিটিং চলি। কি খুন্দিছে নে কাটিছে? ভিডিঅ' কৰি আছো আৰু লগতে হেৰি কৰি আছো, মিটিঙো গাই আছো। সেকেন্ড স্টেপ নাকি? কি কৰিব এতিয়া? এতিয়া বস্তুবোৰ দিম চব চব। আলুবোৰ আলুবোৰ দি দিম। পানী দিলা নে নিজে ইয়াৰ পৰা ওলাইছে? ইয়াৰ পৰা ওলাইছে। খৰিচা বৰ ধুনীয়া গোন্ধ এটা আহিছে। তেল নিদিয়াকে কি ধুনীয়াকে তেল বিৰিঙিছে দেখিছে সেয়া চাইডত চব মাংসৰে তেল। তেল নিদিয়াকে পুৰা তেল তেল হৈ গৈছে। সেইটো মাংস অনাজনৰ কেডিট আচলতে, অকণমান সময় বন্ধ কৰি থ'লে আৰু কমি যাব ন অলপ, বন্ধ কৰি দিওঁ। বৰ বৰ হৈ গৈছোঁ দেই, ভাত পানী অকল ভাত খোৱা আৰু খোৱা। এতিয়া 6টা বাজিলে, আৰু কিমান সময় বাকী আছে। তো গাঁৱৰ মানুহে বুজি নাপাব, সেইটো বেদনা চহৰৰ মানুহে বুজি পাব। চহৰত যিসকল থাকে, যিসকলে থাকিব ইচ্ছা নাই চহৰত কিন্তু পেটৰ টানা, যিসকলে চহৰত থাকে সিহঁতিয়ে বুজি পাব। সেই ঘৰেই ভাল, এই মাছ ধৰা, এই পোনাখল যোৱা, এই হাঁহ বিচাৰি ক'ৰবালৈ যোৱা, আনা হাঁহ কটা, এইবোৰে মই ভাল পাওঁ। ইয়াত মই আহি এনেকৈ 1200 স্কুৱেৰ ফুটৰ ভিতৰত সোমাই থাকিবলৈ ক'ৰ দাম পাওঁ? কাম থাকিলে পটাপট গোটেই দিনডাল কাম থাকিব লাগে, একদম ৰাতি 8টা বজালৈকে মানুহ ৰ'বলৈ সময় নাই, আহি যাতে ভাতটো খাই শুয়ে থাকিব পাৰি তেনেকুৱা কাম থাকিব লাগে। আৰু নাথাকিলে ডাইৰেক্ট একেবাৰে থাকিবই নালাগে, একেবাৰে ডাইৰেক্ট ঘৰলৈ গুচি যাব পৰা হ'ব লাগে, তেতিয়াই ভাল। মাজতে ভাল আছিলে, এতিয়া যে কি যে হ'ব। মই প্ৰথমতে ট্ৰায়েলটো দিলোঁ, তাই মই ট্ৰায়েল দি দিব লাগে। হয়,
মহামৈলুদে 1 কিলোমিটার নহলে 700 মিটার মান 800 মিটার মান হইছে কেহে দইছো কিন্তু রোয়া নাই এ এনেকে বহুত টাইম লৈ গবা মন আমি জামি কি অবস্থা কিমান লৈলা 1 কিলোমিটার লৈলা না আজি 1 কিলোমিটার মান বহুত দিন মত কৰিছ না আচ্ছা ঠিকই আছে এতে ব্লগটো ইমানটা সময় দিছো থ্যাংক ইউ বাই বাই গুড নাইট